নমস্কাৰ ফ্ৰেণ্ডছ, স্বাগতম জনাইছোঁ। এয়াৰলাইন্সত পোষ্ট খালী হৈছে ভালেকেইটা, আৰু তাৰ কাৰণে অনলাইন এপ্লাই কৰিব লাগিব আপোনালোকে। আৰু তাত মাহিলি যিটো চালাৰী হয় সেইটো আপোনালোকৰ 37,800 টকাকৈ আপোনালোকে চালাৰী পাব। তো কেনেকুৱা ধৰণৰ আহিছে পোষ্টবিলাক, কিমান কোৱালিফিকেশ্যন লাগিব সকলোখিনি মই জনাই দিম। তো আপোনালোকে ভিডিঅ'টো চাই থাকিব। এইটো আহিছে এডভাৰ্টাইজমেণ্টটো আপোনালোকৰ এয়াৰলাইনৰ ফালৰ পৰা আহিছে, আৰু ইয়াত টোটেল পোষ্ট বিভিন্ন ধৰণৰ আছে। ইয়াত 3টা জোন ভাগ কৰি দিছে, নৰ্থিয়ান আছে, ইষ্টাৰ্ণ আছে, চৰ্টাৰ্ণ আছে। তো ইয়াত আপোনালোকৰ মেল আৰু ফিমেল ভাগ কৰি দিছে, 50% মেল আৰু 50% ফিমেলৰ কাৰণে ৰাখিছে, পুৰুষ মহিলা। ইয়াত আপোনালোকে চাই ল'ব পাৰিব কিমান কিমান আছে। আৰু এজন কেণ্ডিডেটে এটা পোষ্টত এপ্লাই কৰিব পাৰিব বুলি লিখিছে। তো আপোনালোকৰ 2টা পোষ্টত এপ্লাই কৰিব নোৱাৰিব, 2টাজনত। তো আপোনালোকে অকল এটাত এপ্লাই কৰিব পাৰিব, নৰ্থাৰ্ণ, চৰ্টাৰ্ণ বা এই 3টাৰ ভিতৰত এটাত পাৰিব। তো ইয়াতে আহিলে আপোনালোকৰ এলিজিবিলিটি ক্ৰাইটেৰিয়াবিলাক আহিলে, এজ তথা বয়সটো বিচাৰিছে 18-27 বছৰৰ ভিতৰত আপোনাৰ হ'ব লাগিব। লগতে 5 বছৰ পাব ST/SC সকলে আৰু 3 বছৰ পাব OBC/MOBC সকলে ৰেহাই। আৰু ইয়াত এটা কথা উল্লেখ কৰিছে, আপোনালোকে আনমেৰিড হ'ব লাগিব তথা বিয়া পতা হ'ব নালাগিব। আৰু ইয়াত যিটো কোৱালিফিকেশ্যন বিচাৰিছে, মিনিমাম কোৱালিফিকেশ্যন আপোনালোকৰ থাকিব লাগিব হায়াৰ ছেকেণ্ডেৰী পাছ কৰিব লাগিব। লগতে আপোনালোকৰ এখন 3 বছৰৰ ডিপ্ল'মা থাকিব লাগিব, যিখন কৈ আপোনালোকৰ হোটেল মেনেজমেণ্টৰ আপোনালোকৰ 3 বছৰৰ ডিপ্ল'মা নাইবা এখন ডিগ্ৰী চাৰ্টিফিকেট লাগিব। লগতে হায়াৰ ছেকেণ্ডেৰী পাছ কৰিব লাগিব, তেতিয়া পোষ্টটোত এপ্লাই কৰিব পাৰিব। ইয়াত ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্ট দিছে, মিনিমাম 154.5 চেণ্টিমিটাৰ হ'ব লাগিব ফিমেল, আৰু মেলসকলৰ দিছে মিনিমাম 163 চেণ্টিমিটাৰ হ'ব লাগিব। ইয়াত বিভিন্ন ধৰণৰ আৰু লিখি দিছে, আপোনালোকে চাই ল'ব পাৰিব। চকুৰো দি দিছে তাতে, ইয়াতে লিখিছে আপোনালোকৰ লেংগুৱেজটো জানিব লাগিব, হিন্দী আৰু ইংলিছটো ভালদৰে আপোনালোকে জানিব লাগিব। ছিলেকশ্যন প্ৰচেছটো তেওঁলোকে পাতিব এক্সাম, হাউ টু এপ্লাই কৰিবৰ কাৰণে আপোনালোকে অনলাইন যোগেদি এপ্লাই কৰিব লাগিব। আৰু অনলাইন যোগেদি এপ্লাই কৰিবলৈ হ'লে আপোনালোকে 27 মাৰ্চৰ পৰা অনলাইন এপ্লাই ষ্টাৰ্ট হ'ব আৰু 19 এপ্ৰিললৈকে এপ্লাই কৰিব পাৰিব। তাৰ কাৰণে এটা ইয়াত ফিজ দিছে, তথা আপোনালোকে 1500 টকা আপোনালোকে ফিজ দিব লাগিব, ডামান ড্ৰাফ্ট কাটিব লাগিব। আৰু ST/SC প্ৰাৰ্থীসকলে কোনো ধৰণৰ ফিজ দিব নালাগে। তো আপোনালোকৰ যদি কোৱালিফিকেশ্যনটো মিলিছে তেতিয়াহ'লে আপোনালোকে 19 এপ্ৰিলৰ আগত এপ্লাই কৰিব পাৰিব। তো ভিডিঅ'টো ইমানখিনি, ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব, কমেণ্ট কৰিব। যদিহে চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি চাইডে বেল আইকনটো দবাই ৰাখিব, যিকোনো ধৰণৰ ইনফৰ্মেশ্যন আপোনালোকে পাই যাব। তো আপোনালোকৰ যদি কোনোবা ফ্ৰেণ্ড আছে, ফ্ৰেণ্ডসকলে ভিডিঅ'টো শ্বেয়াৰ কৰিব। তো এতিয়ালৈ ইমানেই, ধন্যবাদ।